বিবৰ্ণ হেঁপাহ আৰু সোণ আৰু হালধীয়া ভাৱনা। সুখৰ চিলাবোৰ মই উৰুৱাই আছিলোঁ। এতিয়া আপদীয়া ক্ষণে পাখি লগা কাঁড়পাতৰ দৰে সাউৎ কৰি আহি মোৰ হেঁপাহৰ সেই ৰঙীন চিলাবোৰ উৰুৱাই লৈ গ'ল এখনি অজান দেশলৈ। হয়তো কোনোবা মুলুকৰ কাৰোবাৰ হাতত গুজি দিবলৈ। এতিয়া মাথো সুখৰ দিনৰ পৃষ্ঠাবোৰ লুটিয়াই লুটিয়াই খপজপাই বিচাৰি আছো। সেই দিনবোৰত ফাগুনী পচুৱাই ৰঙত বুৰাই তুলিছিল ৰঙীন কৰি মোৰ উৰুঙা মনটোক। পেডেল মাৰি মাৰি কেঁকুৰিটো পাৰ হওঁতে তোমাক দেখি বাগৰি পৰা সেই হেঁপাহৰ বিষকণে মোৰ বুকুৰ কোনোবা এটি কোণত এতিয়াও বৰ জোৰকৈ বিন্ধে। ৰহদৈ পানী অনা ঘাটত মোৰ সুহুৰিটো কোনোবা গছৰ ফেৰেঙনিত থাকি আহিল। তোমাৰ সৈতে এজাক সপোন খেদি খেদি ভাগৰি পৰোঁতে তোমাৰ লিহিৰি হাতৰ কোমল পৰশে মোৰ মনত আশাৰ ৰংবোৰ ছটিয়াই আছিল। হঠাৎ কিয় বাৰু এই হেঁপাহৰ ৰংবোৰত বিষাদৰ এলান্ধবোৰে মেৰিয়াই ধৰিছিল। আমাৰ মাজত সংশয়ৰ ধুমুহাজাকে পাকঘূৰণি খুৱাই থল থলকৈ খহাই পেলাইছিল আমাৰ মৰমবোৰ। মই মাথো চাই ৰলো শিল পৰা এটি অসহায় কপোৰ দৰে। হৃদয় ভাঙি দুখবোৰে নিগৰি নিগৰি চকুৰ পতাত চিঞৰি উঠিছিল। তোমাৰ বাবে ৰখা হেঁপাহৰ ৰঙাখিনি হঠাৎ বিবৰ্ণ হৈ উঠিছিল। কপা কপা বুকুৰ মাজত আজিও কিমান আশাৰে সাঁচি থৈছো বিবৰ্ণ হেঁপাহকণ এদিন আকৌ ৰঙা হোৱাৰ এটি সোণ আৰু হালধীয়া ভাৱনালৈ। ধন্যবাদ।